লুইতৰ বুকুৰে মন্ত্ৰী পীযুষ হাজৰিকা লাহত ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকন আৰু লাহোৱালৰ বিধায়ক বিনোদ হাজৰিকা ভয়ংকৰ খহনীয়াই ভাবুকি আনিছে ডিব্ৰুগড় চহৰলৈ লুইতৰ প্ৰচণ্ড কৰা খহনীয়া আৰু সুৰক্ষা বান্ধত পৰা হেঁচাই ৰাজ্যক উদ্বিগ্ন কৰি তোলাৰ সময়তে বৃহস্পতিবাৰে খহনীয়াগ্ৰস্ত অঞ্চল পৰিদৰ্শন কৰিলে জনসম্পদ মন্ত্ৰী পীযুষ হাজৰিকা সুৰক্ষা বান্ধটোৰ ওপৰেদি বাহন যাব নোৱাৰাৰ বাবে এচোৱা পথ বাহনেৰে আৰু আন এচোৱা ফেৰীৰে পৰিদৰ্শন কৰে মন্ত্ৰীগৰাকীয়ে মাইজানৰ পৰা আইথানলৈকে ভয়াৱহ খহনীয়া পৰিদৰ্শন কৰি মন্ত্ৰীগৰাকীয়ে ইতিমধ্যে 329 কোটি টকাৰ প্ৰকল্পৰ জৰিয়তে খহনীয়া প্ৰতিৰোধৰ কাম অব্যাহত থকাৰ কথা সদৰি কৰে 329 কোটি টকা আমাৰ ডিব্ৰুগড়ক বচাবলৈ আমি যোৱাটো বিত্তীয় বৰ্ষত আমি দিবলৈকে সক্ষম হৈছিলোঁ আৰু ইয়াৰ ফলত প্ৰায় 16 কিলোমিটাৰত জিঅ'বেক প্ৰটেকশ্যন হ'ব আৰু 12 কিলোমিটাৰত আমাৰ পাৰ্কুপাইন প্ৰটেকশ্যন হ'ব উল্লেখযোগ্য জিলাখনত বৰ্তমানে অব্যাহত আছে লুইতৰ তীব্ৰ খহনীয়া চহৰখনৰ মহানাঘাটৰ লগতে নগৰ মহানগৰ সুৰক্ষা বান্ধৰ কাষত কয়লাঘাট মাছখালী মালিপত্তী বৰ্তমানে অব্যাহত মন্ত্ৰী পীযুষ হাজৰিকাই ডিব্ৰুগড় নগৰৰ মাইজান জিঅ' পইণ্টৰ পৰা আই থানলৈকে প্ৰায় 15 কিলোমিটাৰ যন্ত্ৰচালিত নাৱৰ জৰিয়তে ব্ৰহ্মপুত্ৰৰ বুকুৰে খহনীয়া প্ৰতিৰোধ প্ৰকল্প পৰিদৰ্শন কৰাৰ লগতে ভয়ংকৰ খহনীয়াস্থলী প্ৰত্যক্ষ কৰে ইয়াতে বাৰে বাৰে গৰাখহনীয়া হৈ থাকে গতিকে দেশৰ এটা আগশাৰীৰ কাৰিকৰী শিক্ষা প্ৰতিষ্ঠান গুৱাহাটী আই আই টিক আমি ছাৰ্ভে কৰিব দিছিলোঁ তেখেতলোকে কেনেকৈ জিঅ'বেক প্ৰটেকশ্যন কৰিব লাগিব দুটা স্পাৰ বনাব লাগিব গোটেই কথাখিনি আমাক বুজাই দিলে আৰ্কিটেক্ট কৰি দিলে আৰু ডিজাইন কৰি দিলে আমি তেনেকৈ কাম আৰম্ভ কৰিবলৈ আৰম্ভ কৰিলোঁ জলসম্পদ বিভাগে জিঅ'বেক আৰু পকী পাৰ্কুপাইন বাঁহৰ পাৰ্কুপাইনৰ জৰিয়তে খহনীয়া ৰোধ কৰিবলৈ কোটি কোটি টকাৰ আঁচনিৰে চেষ্টা কৰিছে যদিও সকলো ফুটুকাৰ ফেন হৈ অহা পৰিলক্ষিত হৈছে এই সমস্যা স্থায়ীভাৱে সমাধান কৰিবলৈ সক্ষম হ'ব বুলি বিভাগটোক লৈ আশাবাদী ডিব্ৰুগড়বাসী ডিব্ৰুগড়ৰ পৰা ৰিপোৰ্ট News18 অসম নৰ্থ ইষ্ট 329 কোটি টকা আমাৰ ডিব্ৰুগড়ক বচাবলৈ আমি যোৱাটো বিত্তীয় বৰ্ষত আমি দিবলৈকে সক্ষম হৈছিলোঁ আৰু ইয়াৰ ফলত প্ৰায় 16 কিলোমিটাৰত জিঅ'বেক প্ৰটেকশ্যন হ'ব আৰু 12 কিলোমিটাৰত আমাৰ পাৰ্কুপাইন প্ৰটেকশ্যন হ'ব